নমস্কাৰ এই মুহূৰ্ত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 29 মাৰ্চ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক প্ৰিয় দৰ্শকসকল, আজিৰ সন্ধিয়াৰ খবৰ কেইটালৈ আগবাঢ়িছো। আজি সন্ধিয়াৰ প্ৰথমটো খবৰ, কংগ্ৰেছ যুৱৰাজ ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ বিৰুদ্ধে দেশজুৰি অব্যাহত আছে প্ৰতিবাদ। ৰাহুল গান্ধীৰ বিৰুদ্ধে লোৱা এনে অব্যৱস্থাৰ বিৰুদ্ধে দেশৰ সকলো বিৰোধী ৰাজনৈতিক দল একত্ৰিত হোৱা পৰিলক্ষিত হৈছে। বিৰোধী শিবিৰৰ এনে সবল স্থিতিৰ মাজতে কংগ্ৰেছ জনপ্ৰতিনিধিৰ প্ৰতিবাদত উত্তাল হৈ পৰিল অসম বিধানসভাৰ চৌহদ। জানিব পৰা মতে কংগ্ৰেছ জনপ্ৰতিনিধিসকলে ক'লা সাজ পৰিধান কৰি বিধায়ক আৱাসৰ পৰা এক সমদল উলিয়াই বিধানসভাৰ মুখ্য দুৱাৰত প্ৰতিবাদ সাব্যস্ত কৰে। গণতন্ত্ৰৰ ৰক্ষা তথা বিধানসভাৰ মজিয়াত আলোচনাৰ দাবীতে এই প্ৰতিবাদ। পিছে কংগ্ৰেছৰ এই প্ৰতিবাদৰ সমান্তৰালকৈ কংগ্ৰেছৰ এনে কাৰ্যসূচীক শাসক পক্ষই ক্ষুধাৰ সমালোচনা কৰিছে। শাসকীয় পক্ষৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই কংগ্ৰেছক গান্ধী পৰিয়ালৰ মায়াৰ পৰা ওলাই আহিবলৈ আহ্বান জনোৱাৰ লগতে গান্ধী পৰিয়াল মানেই সৰ্বোচ্চ নহয় বুলি কয়। নহলে নুমাই অহা চাকিটো আৰু নুমাব বুলিও মন্তব্য জয়ন্ত মল্লবৰুৱাৰ। অন্যহাতে পূব গুৱাহাটী সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই কংগ্ৰেছৰ এনে কাৰ্যসূচীক দুমুখীয়া স্থিতি আখ্যা দিয়ে। তেওঁ কয় যে কংগ্ৰেছে এফালে গণতন্ত্ৰ ৰক্ষাৰ কথা কয় আৰু আনফালে ন্যায়পালিকাৰ ওপৰত আস্থা নাই। তেন্তে কেনেকৈ গণতন্ত্ৰ ৰক্ষা হ'ব বুলি তেওঁ প্ৰশ্ন কৰে। ইপিনে সদনৰ মজিয়াত আলোচনা প্ৰসংগত সিদ্ধাৰ্থ ভট্টাচাৰ্যই কয় যে সদন কংগ্ৰেছৰ মতে নচলে। কংগ্ৰেছৰ প্ৰতিবাদক প্ৰত্যুত্তৰ দিবলৈ গৈ ৰাজ্যিক বিজেপিৰ সভাপতিয়ে কংগ্ৰেছক লাফাংগা আখ্যা প্ৰদান কৰিছে। তেওঁ কয় যে কংগ্ৰেছৰ হাতত ইছ্যু নাই বাবে এনে ইছ্যুহীন বিষয় এটা ইছ্যু কৰিব বিচাৰিছে, কিন্তু এয়া প্ৰয়োজনহীন এক বিষয় বুলিও মন্তব্য কৰে ৰাজ্যিক বিজেপিৰ সভাপতিজনে। আজি সন্ধিয়াৰ দ্বিতীয়টো খবৰ, বিধানসভাৰ অধিৱেশনত মুখ্যমন্ত্ৰীৰ ভাষণৰ সময়ত তীব্ৰ হুলস্থুল। মুখ্যমন্ত্ৰীয়ে ভাষণ দিবলৈ আৰম্ভ কৰাৰ লগে লগে হুলস্থুল আৰম্ভ কৰে বিৰোধী বিধায়কসকলে। কংগ্ৰেছৰ বিধায়কসকলে থিয় হৈ হুলস্থুল আৰম্ভ কৰিছে সদনত। ৰাহুল গান্ধীৰ বিষয়টোক লৈ কংগ্ৰেছে সভা স্থগিতৰ প্ৰস্তাৱ আনিছিল। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই সভা স্থগিতৰ প্ৰস্তাৱ ৰাখিছিল। সংবিধান ৰক্ষাৰ শপত লোৱাৰ পিছতো সংবিধান ৰক্ষা হোৱা নাই বুলি অভিযোগ তুলিছিল কংগ্ৰেছে। ৰাহুল গান্ধীৰ সাংসদ পদ তৎকালে খাৰিজ কৰিলে কিয় তাক লৈ আলোচনা বিচাৰিছিল বিৰোধীয়ে। দেৱব্ৰত শইকীয়াই কয়, ন্যায়পালিকাই যদি ভুলভাৱে কাম কৰে তেন্তে উচ্চতম ন্যায়ালয়ে হস্তক্ষেপ কৰে। দেশৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে বিবিচিয়ে ডকুমেণ্টাৰী কৰাৰ বাবে অসম বিধানসভাৰ মজিয়াত চৰকাৰী পক্ষই সংকল্প প্ৰস্তাৱ আনিলে বিৰোধীৰ বিৰোধিতা সত্ত্বেও এতিয়া দেশৰ সংবিধান ৰক্ষাৰ বাবে সদনত আলোচনা হ'ব লাগে। ইয়াৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাষণ দিবলৈ উঠাৰ লগে লগে কংগ্ৰেছৰ বিধায়কসকলে হুলস্থুল আৰম্ভ কৰে। বিৰোধীৰ হুলস্থুলৰ প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰীয়ে কয়, কালিৰ CLPতে হুলস্থুল কৰিম বুলি সিদ্ধান্ত লোৱা বুলি মই জানো। বিৰোধী দলপতিয়ে কথা কওঁতে মই মনে মনে আছিলো, এতিয়া মই কওঁতে কিয় কৈ আছে? যদি হুলস্থুল কৰিব সিদ্ধান্ত লৈয়ে আহিছে কৰক, নহলে বহক। ইয়াৰ পিছতে ৰাহুল গান্ধী জিন্দাবাদ ধ্বনিৰে প্লেকাৰ্ড প্ৰদৰ্শন কৰি প্ৰতিবাদ কৰে কংগ্ৰেছৰ বিধায়কে। ইফালে শাসকীয় পক্ষৰ মন্ত্ৰী বিধায়কে দিয়ে ভাৰত মাতা কি জয় ধ্বনি। সদনত তীব্ৰ হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হোৱাত অধ্যক্ষই বাধা দি কয়, সদনত আন্দোলন নহয়, সদনত পোষ্টাৰ নহব। কিন্তু অধ্যক্ষৰ বাধাকো আওকাণ কৰি চলি থাকিল হুলস্থুল। কংগ্ৰেছৰ বিধায়কসকলে ৰাহুল গান্ধী জিন্দাবাদ ধ্বনি দিয়াৰ বিপৰীতে শাসকীয় পক্ষৰ বিধায়কসকলে দিলে ৰাহুল গান্ধী মুৰ্দাবাদ, ৰাহুল গান্ধী হাই হাই ধ্বনি। ফলত 15 মিনিটৰ বাবে সদন স্থগিত ৰাখিবলগীয়া হয় অধ্যক্ষই। আজি সন্ধিয়াৰ তৃতীয়টো খবৰ, দেশত প্ৰায় অত্যাৱশ্যকীয় বস্তুৰ মূল্য বৃদ্ধিয়ে সমস্যাৰ সৃষ্টি কৰাৰ মাজতে শেহতীয়াকৈ ঔষধৰ মূল্য বৃদ্ধিৰ ঘোষণাই সকলোকে চিন্তাত পেলাইছে। অহা 1 এপ্ৰিলৰ পৰা ঔষধৰ মূল্য 12% বৃদ্ধি হ'ব। ফলস্বৰূপে এতিয়াৰ পৰা মানুহে অত্যাৱশ্যকীয় ঔষধৰ বাবে অধিক ধন ব্যয় কৰিব লগা হ'ব। চৰকাৰে ফাৰ্মাচিউটিকেল কোম্পানীবোৰক বাৰ্ষিক পাইকাৰী মূল্য সূচকৰ পৰিৱৰ্তনৰ সৈতে সংগতি ৰাখি ঔষধৰ মূল্য বৃদ্ধি কৰিবলৈ অনুমতি দিবলৈ সাজু হৈছে। পাইকাৰী মূল্য সূচকৰ তীব্ৰ বৃদ্ধিৰ বাবে পেইন কিলাৰ, সংক্ৰমণ প্ৰতিৰোধী ঔষধ, হৃদযন্ত্ৰৰ ঔষধ, এণ্টিবায়টিক আৰু 1000ৰো অধিক ফৰ্মুলেশ্যনকে ধৰি 384টা অত্যাৱশ্যকীয় ঔষধৰ মূল্য বৃদ্ধি হ'ব। ঔষধৰ মূল্য নিয়ন্ত্ৰক নেশ্যনেল ফাৰ্মাচিউটিকেল প্ৰাইচিং অথৰিটিয়ে সোমবাৰে কয় যে চৰকাৰে জাননী দিয়া বাৰ্ষিক পাইকাৰী মূল্য সূচকৰ বাৰ্ষিক পৰিৱৰ্তনৰ ওপৰত আধাৰ কৰি মূল্য 12.12% বৃদ্ধি কৰিব পাৰে। আহিছো আজি সন্ধিয়াৰ চতুৰ্থটো খবৰলৈ। আজি মন্ত্ৰী পীযুষ হাজৰিকাই শিৱসাগৰ জিলাৰ ঐতিহ্যমণ্ডিত মাদুৰী জয়মতী উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰত দুদিনীয়া কাৰ্যসূচীৰে অসম চৰকাৰ আহোম জনগোষ্ঠীৰ বিশেষ উন্নয়ন পুঁজি সমিতিৰ উদ্যোগত মাদুৰী জয়মতী স্মৃতি দিৱস স্থায়ী সমিতিৰ লগতে বৃহত্তৰ মাদুৰী, মেছাগড়, মথিয়া, চিগাবাকী ৰাইজ আৰু বিভিন্ন দল সংগঠনৰ সহযোগত অনুষ্ঠিত হোৱা 344 সংখ্যক মহিয়সী জয়মতী স্মৃতি দিৱস উদযাপনৰ মুকলি সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে।
সভাত উপস্থিত হৈ মন্ত্ৰী হাজৰিকাই জয়মতী স্মৃতি ক্ষেত্ৰৰ আধাৰশিলা স্থাপন কৰে। অনুষ্ঠানত বক্তব্য প্ৰদান কৰি মন্ত্ৰী হাজৰিকাই কয়, আমাৰ ইতিহাসৰ এগৰাকী চিৰনমস্য মহিয়সী জয়মতী কুঁৱৰীৰ অদম্য সাহস আৰু স্বদেশ স্বজাতিৰ বাবে কৰা আত্মত্যাগ আমাৰ সকলোৰে বাবে এতিয়াও আদৰ্শ আৰু প্ৰেৰণাৰ উৎস। আহোম ৰাজত্বৰ ৰাজনৈতিক অস্থিৰতাৰ সময়ছোৱাত জয়মতী কুঁৱৰীৰ মহান আত্মত্যাগৰ অবিহনে পৰৱৰ্তী সময়ৰ আহোম ৰাজত্বৰ ইতিহাসে হয়তো অন্য ৰূপ পালেহেঁতেন। মন্ত্ৰী হাজৰিকাই ভাষণ প্ৰসংগত কয়, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰে আহোমসকলৰ ঐতিহ্যক ৰক্ষা কৰাৰ বাবে দায়বদ্ধতাৰে কাম কৰি আছে। আহোম সেনানায়ক লাচিত বৰফুকনৰ 400 বছৰীয়া জন্ম জয়ন্তী দেশৰ ৰাজধানীত উদযাপন, চৰাইদেউৰ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি, লাচিত বৰফুকনৰ মৈদাম সংৰক্ষণ, ব্ৰঞ্জৰ প্ৰতিমূৰ্তি তথা সংগ্ৰহালয় নিৰ্মাণ, আলাবৈ ৰণ স্মাৰক নিৰ্মাণ আদি পদক্ষেপেৰে চৰকাৰে আহোম ৰাজত্বৰ ঐতিহ্যক প্ৰাসংগিক আৰু চিৰযুগমীয়া কৰি ৰখাৰ প্ৰয়াস কৰিছে। আজি সন্ধিয়াৰ পঞ্চমটো খবৰ। বাহন আৰু বাহনৰ গৰাকী তথা আঢ্যবন্ত লোকৰ সীমা সংখ্যা নাই এইখন মহানগৰীত, কিন্তু যান বাহনৰ যাৱতীয় কৰ আদায় দিয়া আৰু নথি পত্ৰসমূহ সঠিক কৰি ৰখাৰ ক্ষেত্ৰতে তেওঁলোকৰ যেন অভাৱনাতন সমস্যাৰ অন্তই নাই। বিভিন্ন ব্যৱসায়িক বাহন, নিৰ্মাণ প্ৰতিষ্ঠান, আনকি অসমৰ মাটিত বছৰ বছৰ ধৰি ব্যৱসায় বাণিজ্য চলাই ব্যাপক সাম্ৰাজ্য গঢ়ি তোলা বহিৰাজ্যৰ বহুজাতিক প্ৰতিষ্ঠানসমূহৰো অসম চৰকাৰক সময়মতে যান বাহনৰ কৰ আদায় দিয়াত অকণো ভ্ৰূক্ষেপ আৰু দায়বদ্ধতাও নাই। কামৰূপ মহানগৰ জিলাৰ 3গৰাকীকৈ পৰিবহণ বিষয়া ক্ৰমে ৰাজ্যৰ সহকাৰী পৰিবহণ আয়ুক্ত তথা অতিৰিক্ত দায়িত্ববাহী কামৰূপ মহানগৰ জিলা পৰিবহণ বিষয়া গৌতম দাস, জিলা পৰিবহণ বিষয়া প্ৰৱৰ্তক হিমাংশু কুমাৰ দাস আৰু আঞ্চলিক পৰিবহণ প্ৰাধিকাৰী ৰফিকুল ইছলামে মহানগৰীৰ যিকোনো ঠাইত যিকোনো সময়ত অতৰ্কিতে অভিযান চলাই কেইবা হাজাৰ বাহন জব্দ কৰি গোচৰ ৰুজু কৰাৰ উপৰিও বহুতক জৰিমনা বিহি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ পিছতো এছাম বেপেৰুৱা মনোবৃত্তিৰ যান বাহন ব্যৱহাৰকাৰীয়ে চৰকাৰক যান বাহন কৰ ফাঁকি দি আহিছে। চলিত বিত্তীয় বৰ্ষৰ অন্তিম দিনটোলৈ কৰ অনাদায়ী যান বাহনৰ সন্মুখত আৰু মাত্ৰ 3টা দিন বাকী থকা অৱস্থাত বাহনৰ গৰাকীক উদ্দেশ্যি ৰাজ্যৰ সহকাৰী পৰিবহণ আয়ুক্ত গৌতম দাসে কয় যে তেওঁলোকে দিয়া ৰাজহ কেতিয়াও অথলে নাযায়, বৰঞ্চ সৰু বৰ প্ৰতিখন বাহনে আদায় দিয়া কৰ ৰাজ্যৰ বিভিন্ন ক্ষেত্ৰৰ উন্নয়ন আৰু কল্যাণৰ স্বাৰ্থতে ব্যৱহাৰ হ'ব। এখন উন্নয়নশীল ৰাজ্যলৈ এই ৰাজহ প্ৰতিখন বাহনৰ গৰাকীয়ে বহুমূলীয়া অৱদান। ইফালে 31 মাৰ্চৰ সময়সীমা উকলি যোৱাৰ পিছত কৰ অনাদায়কাৰী বাহন ৰাজপথত উঠিব নোৱাৰিব বুলি কৈ যিকোনো সময়ত এনেকুৱা বাহন জব্দ কৰি সম্পূৰ্ণ অচল কৰি দিয়া হ'ব বুলি তীব্ৰ সকিয়নি দিয়ে সহকাৰী পৰিবহণ আয়ুক্তগৰাকীয়ে। আগন্তুক 3 দিনৰ ভিতৰত বিলাসী বাহনৰ গৰাকী, বিভিন্ন উদ্যোগ প্ৰতিষ্ঠান, নিৰ্মাণকাৰী সংস্থা আৰু নাগালেণ্ড, মণিপুৰ, মিজোৰামকে ধৰি বহিৰাজ্যৰ বিভিন্ন বহুজাতিক প্ৰতিষ্ঠানৰ গৰাকীক যান বাহনৰ বকেয়াসহ যাৱতীয় সকলো কৰ পৰিশোধ কৰি অনাগত বিত্তীয় বৰ্ষৰ বাবে নথি পত্ৰসমূহ সঠিক কৰি ৰাখি ৰাজ্যৰ ৰাজপথত এক সুৰক্ষিত যাতায়াত ব্যৱস্থা গঢ়ি তুলিবলৈ আহ্বান জনোৱা হৈছে। আজি সন্ধিয়াৰ শেষৰটো খবৰ। শিৱসাগৰৰ একাধিক লোকৰ পৰা প্ৰবঞ্চনাৰে ধন সৰকাই নিয়াৰ অভিযোগত অভিযুক্ত এগৰাকী ব্যৱসায়ী ঠিকাদাৰ অৱশেষত আৰক্ষীৰ জালত পৰা ঘটনাই ব্যৱসায়িক মহলত চাঞ্চল্যৰ সৃষ্টি কৰিছে। লাখ লাখ টকাৰ প্ৰবঞ্চনাৰে সৰকাই পলাই ফুৰা ৰবি কেডিয়া নামৰ ব্যৱসায়ীজনক শিৱসাগৰ আৰক্ষীয়ে হাৰিয়ানাৰ পৰা গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে। শিৱসাগৰ এখন আগশাৰী মহাবিদ্যালয়ৰ অধ্যক্ষসহ একাধিক ব্যক্তিয়ে শিৱসাগৰ সদৰ থানাত ৰবি কেডিয়াৰ বিৰুদ্ধে দিছিল অভিযোগ। যোৱা 15 মাৰ্চত সদৰ আৰক্ষীয়ে ৰুজু কৰিছিল গোচৰ। অৱশেষত আৰক্ষীয়ে 45/2023 নম্বৰ গোচৰৰ ভিত্তিত ভাৰতীয় দণ্ডবিধি আইনৰ 406/420 অধীনত গ্ৰেপ্তাৰ কৰে প্ৰবঞ্চক ৰবি কেডিয়াক। অভিযোগ অনুসৰি ৰবি কেডিয়াই ঘৰৰ ফলো চিলিং লগোৱাৰ ঠিকা লৈছিল বিভিন্নজনৰ ঘৰত। তদুপৰি শিৱসাগৰ ষ্টেচন চাৰিআলিত আছিল এখন হাৰ্ডৱেৰ ব্যৱসায়িক প্ৰতিষ্ঠান। ব্যৱসায়িক প্ৰতিষ্ঠানখনো বহুদিনৰ পৰাই বন্ধ কৰি থোৱা পৰিলক্ষিত হৈছিল। ব্যৱসায়ীৰ নামত সামগ্ৰী যোগান ধৰাৰ নামত আগধন লৈ মূৰপুলুকা মাৰি পলাই ফুৰিছিল বুলিও অভিযোগ ৰঙাঘৰা আলহী হোৱা ৰবি কেডিয়াৰ বিৰুদ্ধে। প্ৰিয় দৰ্শকসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে আজিৰ সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিলে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।